নৰঘত কৰে ফট ফট উনিহে কবিহে গোপৰে এই ব্ৰজময় দৃশ্য সুবৰ্ণৰ কৰ এই চৌপাশে প্ৰকাশ কৰে এই তীব্ৰ অস্ত্ৰ ছয় ৰংগ সংগময় এই সাজি আছে তাত বেৰি এই গৰ খাই খাই আকাশী গংগাই এই পহে অমৰাৱতী বেৰি তীব্ৰয়ো পহবন ইন্দৰ নন্দন এই প্ৰকাশে তাহাৰ কাছে নানা বৃক্ষ জাতি পুষ্প গন্ধে আতি ঐ আমোদ কৰন্ত কাছে এই প্ৰমত্ত ভ্ৰমৰে পেৰিয়া গুণ জৰে এই পহে সুবাসিত বাব এই শত দিব্য পক্ষী পুষ্প মধু ভক্তি উতেজে সুললিত ৰাৱ এই কুকিলৰ নাদ শুনন্তে উন্মাদ এই মত্ত ময়ূৰৰ ৰোল এই দিব্য সৰু বৰ নিৰ্মিলা বিস্তৰ এই নন্দন বনৰ কুল চাৰি উকাষৰে বান্ধিলে বাখৰে এই ঘাটে ঘাটে সাত সৰি দিব্য পুষ্প যত প্ৰকাশে পাৰত এই ফুলি জমক কৰি উদেৱ বিদ্যাধৰে জনক্ৰিয়া কৰে এই অশেষ সুৰ সুন্দৰী এই ৰংগে জুলি পাতি খেলে জল ছাতি এই অসংখ্যাতয় পেচৰি এই কতো ঘহি কোৰ জলে দেই বুঢ় এই সান্থুৰে কতো কৌতুকে এই কতো দেৱ যাক বহি চাৱে তাক এই শাসন তয়াতি চুকে গৃহয়ো পহৰত মৈৰা পাৰাৱত দেখি পক্ষী চামে চামে হাতীৰ মই ধতৰা পথ যত এই জলে শুবৰে নৰকামে এই দুই শাৰী তাত ৰুইলাই পাৰি জাত এই গন্ধে মুখে সৰ্বক্ষণে এই প্ৰতি গাছে গাছে ভিন্দি বান্ধি আছে এই অমূল্য লাৰা ৰতনে এই চন্দতা কছয়তি প্ৰকাশয় এই মুকুতা মুৰালি থোপা এই অনেক যুৱতী কৰে লীলা গতি এই বান্ধি গায়ো চল সোপা দিব্য অলংকাৰে দেহা জ্যোতি কৰে এই অগ্নি শিখা যে নজ্বলে উশাস পৰিশাস দেখি লয় লাখ এই মুনি ৰামন
এই কুন্দাই খৰ জালে বজাৱে বুমু বলে এই অপুৰ ধূপৰ ধুম দেখি কিবা কবিতাতে ৰহুই এই ভ্ৰমে নাৰী ঝুমা ঝুম এই ৰংগে গাৱে গীত আতি গুলালিত এই ধৰা ধৰি কৰি হাতে এই নুপুৰৰ ধনী ৰুণু জুনু শুনি যেন বদন কমাতে ইলৰন্তে ফুৰন্তে কেশ মধ্যে খন্তে এই ফুল খহি খহি পৰে এই তাহাৰ সুবাসে সুগন্ধ বতাসে এই পথকুয়া মুদ কৰে উদিবৰ কুহুমাৰ গণ নিৰলিতৰ এই অলংকাৰে মন্দিকায় ইমদনে উদ্মাদয় আনন্দে আহ্লাদ এই ৰুদ্ৰ বিলাস বায় দশ কোটি মান প্ৰকাশে বিমান এই শাৰী শাৰী কণ্ডালী এই অনেক জগতনে সুবৰ্ণ ৰতনে এই বিশ্বকৰ্মে আছে ৰঞ্জি এই তাতে দিব্য ঘৰ দিঘি সৰু বৰ এই পৰিপক্ষী কৰে লাদ উদিব পুষ্প বন ঘানে সৰ্বক্ষণ এই চিত্ত কৰে উন্মাদ এই যত স্বৰ্গবাসী তাতে অৰংগ আখি এই পূজন্ত শৰীৰৰ ভূষ দেৱ কন্যা গণে হেবে সৰ্বক্ষণে এই কৰন্তৰতি সম্মুখ এই বিমানত বসিয়নে কৰো পখী এই গাৱে হুলহলিত গীত এই কতো বিনা বাসী বাৱে ৰংগী সাখী এই পুৰুষৰ ৰঞ্জি চিত্ৰ শুনি থাৱে থাৱে তুন্দ ভিব যাৱে এই তবল মাদল ধুল এই কাহাৰী মহৰি কৰতাল ভেৰি এই গুমুখ সন্মুখৰ ৰোল এই কৰি মহাৰংগ বিচিত্ৰ মৃদংগ এই বিদ্যাধৰে ধৰি পাৱে উনাছে অপেশ্বৰী হাতে তাল ধৰি এই গন্ধ বেগীত জোৱাৱে উৰুলিয়াৰ বহুনি মহোৎসৱ এই জাত জাত প্ৰতি ঘৰে উনাহি কাৰু সুদন্ত সদায়ে আনন্দ ইন্দৰ সিটো নগৰে যত পাপী নৰে পৰ নাৰী হৰে এই প্ৰাণীৰ সিংহাতৰতি এই চতুৱাতে তন দুষ্ট সত জন নপায়হি তু অমৰাৱতী
হেন মনোহৰাই নগৰ প্ৰকাশন্তে আছে আতি পাছে দৈত যাক মনে মনে তাক চৌপাশে বেৰিলা ৰাতি এ পাছে দৈত্যৰায় ও সেনাক জন্তাই এ ফুংকিলা সংসক বলি সেনা দিলে ৰুলি এ দৈত্য পাইলে বুলি এ ভয় গৰ্ভ কহিলা গলি প্ৰচণ্ড দানৱে বাজন বজাৱে ধৰ্মাৰ ৰিঙ পাৰি ভূঞা মহাতা পাৰন্ত আতক দেৱতাৰ যত নাৰী ও কৰেৰি ৰংগা বহ এ জানতে লাগলুৱা এ প্ৰচণ্ড দানৱে পাইলে ই বান্ধৈ বুজাবিৰা এ কত কৰগিৰা এ শুনি চুত্ৰি মুণ্ড খাইলে নমো নমো নাৰায়ণ বিঘিনি খণ্ডন দণ্ডৱতে পাৱে পৰি কৃষ্ণৰ কি কৰে কায়স্থ কৰে ৰচিলা চন্দ্ৰ শুনা সবাসত এ ভাগৱত পদ এ যত দেখা হবে মিছা এৰিয়া নকাম এ বোলা ৰাম ৰাম এ বৈকুণ্ঠ বজাৰ ঈশা হৰি ৰাম